Hello everyone. Eya ready hoisu aru aji jam mahator ghoroloi. Mahator ghorle mane mur jonmo hua ghorkhonole, gaor ghorole aru apnalokoku dekhuam gaor ghorkhon aru ami aji logot jam bhonti hotor logot aru tahatiwa ahi ase hi. Teti hala sai thakibo video tu. Eya ghorole ahi asu. Bhonti. Hi. Efale ma. Hi. Here Heidi. Jan driver. আমি ইয়াত আহি আছো ভন্টি মা মই আৰু জান আৰু আনখন গাড়ীত আহি আছে ধুনু জিয়া ভন্টিৰ টিকলাটো দেতা আৰু ভন্টিৰ হাজবেণ্ড যিহেতু গোটেইখিনি মানুহ একেখন স্মৃতি জড়িত হৈ আছে একেবাৰে লৰালি কালৰ আৰু সাইডতে আছে ক্লাবটো আৰু এইফালে আছে আমাৰ ঘৰটো এইখিনিতে সাইডত বাগান আছে অকনমান আৰু এইখিনি হৈছে ধাননি পথাৰ ফ্ৰন্টত আৰু খুব ধুনিয়াকে গছজোপা উঠিছে গছজোপা খুবেই ভাল লাগে পৰিবেশটো আৰু ধানবোৰ মাজতে মাজে মাজে পকিবলৈ আৰম্ভ কৰিছে ইয়াছক হালধীয়া হৈ গৈছে আৰু খুব ধুনিয়া লাগিছে পথাৰখন এনেদৰে দেখি আসলতে মই বহুত বছৰৰ মূৰত এইটো টাইমত ঘৰলৈ গৈছো আৰু এনেদৰে পথাৰখন দেখি বিৰাট ভাল লাগিছে আৰু হৰুতে লেচেৰি পুতলা দিনলে মনত পৰি গৈছে আপোনালোকৰ চাই কেনেকুৱা লাগিছে মোক কমেন্টত জনাবচোন আৰু যিসকলৰ গাঁৱত ঘৰ আপোনালোকে গাঁৱত থাকে আপোনালোকৰটো এইটো খুবেই চিনাকি পৰিবেশ বাকি আপোনালোকৰ গাঁৱত নথকা সকলৰ চাই কেনেকুৱা লাগিছে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব এয়া ৰাস্তাটো অলপ বোকা হৈ আছে বৰষুণ দিয়াৰ কাৰণে এয়া চৰাই মাত শুনিছেনে কিচিৰি মিচিৰি কৰি এখিনিমান চৰাই উৰি গৈছে ওপৰেদি আৰু এইখিনি হৈছে আমাৰ ঘৰৰ সাইডত থকা অকনমানি হৰু বাগানখন অলপ চাহ গছ ৰুই থোৱা আছে এয়া ঘৰৰ ফ্ৰন্টতে এইটো হৈছে ৰাজহুৱা পুখুৰী আৰু এতিয়া গোটেই পুখুৰীটো মেটেকানিৰে ভৰপুৰ হৈ আছে
সু মাজতে ভেট ফুল আৰু পদুম ফুল কিছুমানো ফুলি আছে। এয়া চব পুখুৰী নে পথাৰ একো ধৰিবই নোৱাৰা হৈ আছে। ইয়াৰ ছাইডতে আছে আমাৰ পুখুৰীটো আৰু তাতো মাছো মেলি থোৱা আছে। আমি আহিলে কেতিয়াবা তাতে মাছ ধৰে। আৰু এইফালে এই টিকলাকিটাক দেখিছেনে বাৰু? ইহঁতি ছাতি তাতি লৈ একেবাৰে বিৰাট এনজয় কৰিছে তাহাঁতি ইয়াত খুব ফূৰ্তি পাইছে। অকণমান বৰষুণ দিছে ছাতি তাতি লৈ হাজিৰ এতিয়া এনেকৈ। আৰু ব'লক এতিয়া ঘৰৰ ভিতৰলৈ যাওঁ। এয়া ভণ্টি, জান আৰু দেউতা। এইফালে ঘৰৰ ভিতৰলৈ সোমাই আহিছোঁ এতিয়া। এইফালে অলপ ফুলগছ আছে। আৰু এইটো চাইডে অলপ সৰু সুৰা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে। ভঁৰালটো ভাঙি পেলাই নতুনকৈ বনাইছে বেকলে। আৰু এইফালে এইকেইজোপা বহুত পুৰণা দেৱদাৰু গছ। আৰু ইয়াৰ পাকঘৰলৈ আহিছোঁ ডাইৰেক্ট এতিয়া। এইফালে এইটো হৈছে মস্ত কলডিল এটা ঘৰৰে হয়। এইটো অকমান আগতে খালা নেকি? এইফালে খানা বনিব আৰু আনফালে ৰেডি হৈ আছে চাহৰ আইটেম। এইফালে ইহঁতৰ খেলা আৰম্ভ হৈ গৈছে। আহকচোন ইহঁতৰ খেলাকে অকণমান চাই লওঁ। আজি হাজবেণ্ড আমাৰ লগত অহা নাই। আজি ধুনু আৰু জীয়াইও কেইবামাহৰ পাছতহে এনেদৰে মুকলিকৈ ওলাই আহিবলৈ সুবিধা পাইছে। এখন দোকান নেকি? এয়া এতিয়া চাওঁগে পাকঘৰত কি কি বনি আছে। আৰু এইফালে পুৰা লাগি আছে। এইফালে বনিছে হাঁহৰ মাংস আৰু এইফালে হ'ব এতিয়া হাঁহৰ ড্ৰাই ফ্ৰাই। আৰু ইহঁতি ব্যস্ত ষ্টৰি কোৱাত। এইজনী চক ঘৰত গৰু এজনী আছিলে। কেইদিনমানৰ আগতে এটা পোৱালি দিলে আৰু পোৱালিটো হৈছে এইটো টিকলা টিকলা পোৱালিটো। এইটো বদমাছিটো। সেইটো চাইডত ওলাইছেহি। আৰু এইফালে কি বনি আছে চব? এইফালে দেখুৱাইছো কি বনাই আছা? ৰবাব টেঙা আমি আয়োজন কৰিছো। কাটি আছে কলডিল। কলডিল খাবা আৰু এইফালে কলডিল কাটি আছে। এইফালে বনি আছে চিকেন। চিকেন বনি আছে আৰু ইয়াত কি বনিছে? পোলাও। বহু দিনৰ মূৰত আমি দুইজনীয়ে গাঁৱৰ ঘৰলৈ আহি যি যি পাইছোঁ চবৰে মজা লৈ লৈছোঁ একেবাৰে। খানা বনাই থকাৰ মাজতে ভণ্টিয়ে ৰবাব টেঙাও গুচালে
বিৰাটেই মিঠা আছিলে চবেই টেষ্ট কৰিলোঁ মই আৰু একেবাৰে কিটোতে কাটিছো সেইটোতে আৰম্ভ কৰি দিছো আৰু কিমান দিনৰ মূৰত খাইছো ঘৰত তাতে হয় না ঘৰৰ অলপ টেঙা দুইজনীয়ে লগতে কিমান বছৰৰ মূৰত লগ পাইছো এতিয়া এনে খাবলৈ বাক বনিয়েক মাক ভাইক সেই গতে বৌ আৰু এইফালে বৌ কৰিছ নেকি ভণ্টি কৰিছ নেকি মোলে চেণ্ড কৰি দিবি হা এয়া চাওকচোন ঘৰৰ ভিতৰতে দীঘল কৰিডৰটো পাই একেবাৰে ক্ৰিকেট খেল আৰম্ভ কৰি দিছে বাহিৰত বৰষুণ দি থকাৰ কাৰণে খেলিব পৰা নাই ভিতৰতে আৰম্ভ কৰি দিছে पूरा फिल्म ना जैसे मिनिस्टर रहिছে ভাষণ দিবলৈ আজিৰ ব্লগটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে যিসকল নতুন ভিউৱাৰ্ছ আছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে বাই বাই মই